মা দেউতাৰ স্বীকৃতি জীয়াই ৰাখিছে নহয় জানো, মা দেউতাই কৰা কৰ্মটো আপুনি জীয়াই ৰাখিছে নহয় জানো, গতিকে আপোনাৰ পৰিবাৰে আপুনি চিৰশান্তিভাৱে মন্দিৰ স্থাপন কৰিলে, মন্দিৰ মকান আপোনাৰ শ্ৰমদান কৰি গ'ল নহয় জানো পৰিবাৰে, আৰু আপোনাৰ পিতৃ মাতৃয়েও নিশ্চয় শান্তি পাইছে নহয় জানো, হয় আপুনি মন্দিৰ ভাগটো অকণ চাৰিদেশটো চাম অকণ আহিব নেকি, এয়া দিছে মন্দিৰৰ চৌপাশটো অকণমান দেখুৱাইছো, চৌপাশটোৰ পৰিৱেশটো দেখাইছো, মন্দিৰৰ চৌপাশটো ইমান ধুনীয়াকে বনাবলৈ আপুনি আৰ্হিটো ক'ত পালে? সেইটো তেওঁৰে দয়া, তেওঁৰে দয়া, হয় হয় হয়, মানুহসকল দেখিছে বৰ ধুনীয়াকে ধুনীয়া আৰ্ট কৰিছে, ধুনীয়া ৰং কৰিছে, মন্দিৰ ভাগটো চৌপাশটো ইমানেই ধুনীয়া, মন্দিৰৰ আঁতৰৰ পৰা আমি আকৰ্ষিত হৈ সোমাই আহিলোঁ তেখেতৰ ঘৰলৈ, গতিকে তেখেতৰ যি পিতৃ মাতৃৰ আদৰ্শ জীয়াই ৰাখিছে মন্দিৰ ভাগৰ প্ৰতি আমিও শ্ৰদ্ধা নিবেদন কৰিছোঁ, সেৱা জনাইছোঁ মা মনসা দেৱীৰ চৰণত, গতিকে আগলৈও তেখেতৰ পৰিবাৰ এই সংসাৰৰ পৰা কৰোণাৰ অসুখত প্ৰগামী হৈছে যদিও তেখেতৰ পৰিয়াল সুখে শান্তিৰে পাৰ হওক তাৰ কাৰণে আশীৰ্বাদ জনাইছোঁ, আপোনালোকৰ নমস্কাৰ জনালোঁ, হয় হয়, আমি গোপালদেৱ ঘোষৰ সম্পূৰ্ণ পৰিয়ালটো আশীষ প্ৰদান কৰি আমি মন্দিৰৰ চৌহদৰ পৰা ওলাই আহিছোঁ আৰু তেখেতক আন্তৰিক ধন্যবাদ কিতাপত গৈলোঁ, ধন্যবাদ, আহোঁ, নমস্কাৰ, ধন্যবাদ।